ৰাতিপুৱা হৈ উঠি দেখিলোঁ আজিও বৰষুণ, নেৰা নেপেৰা। ভাবিলোঁ আজি অলপমান মাংসকে খাওঁ। সেইবুলি এনেধৰণে হালধি আৰু নিমখ দি পেলাই মেৰিনেট কৰি ল'লোঁ। মই পিছে মাংসটো একেবাৰে মছলা নিদিওঁ। এনেধৰণে পিঁয়াজ আদা নহৰু গুচাই দেখিছেনে, মোৰ খুন্দনা নাই। সি ভাবি এনেধৰণে কেইদিনমানৰ পৰা কাম চলাই আছোঁ, এলাহতে কিনাই হোৱা নাই। এনেধৰণে অলপমান পিচি লৈ পেলাই মাংসখিনি দি দিম। আলু এটাও কাটি লৈছোঁ, বেছি ডাঙৰো নহয় সৰু নহয়। অলপমান পেনত এনেধৰণে তেল দি মাংসখিনি প্ৰথমতে ফ্ৰাই কৰি লওঁ, তাৰপিছতে আলুখিনিৰ লগত দিয়ে দিওঁ। মোৰ আকৌ আলুখিনি সিজোতে অলপমান সময় লাগে, সেইকাৰণে দুইখিনি একেলগে ভাজি পেলাওঁ। এনেধৰণে চিমত দি পেলাই অলপ সময় ফ্ৰাই কৰাৰ পিছত কাটি থোৱা পিঁয়াজখিনি দি দিওঁ, এচামুচ চেনিও দি দিওঁ কালাৰটো আহিবলৈ। এনেধৰণে অলপ দেৰি ঢাকি থৈ দিম। ঢাকি থোৱাৰ পিছত আকৌ 2-3 মিনিটৰ পিছত সিজিছে নাই চাওঁ। এয়া মাংসখিনি সিজিলেই, অলপ দেৰি ৰাখি এতিয়া মই ওলাব লাগে বাৰ্থডে পাৰ্টি। অফিচৰ পৰা আহি যিহে ল'ৰাৰ দৰে যি পালোঁ তাকে পিন্ধিলোঁ। এয়া দেখিছেনে, বেবী পাউডাৰ মই লগাবলৈ এতিয়াও এৰা নাই, অলপমান চকুৰ গুৰিতে লগাই লৈছোঁ। ডাৰ্ক চাৰ্কলছ পৰি চবেই কৈ থাকে কথাষাৰ। এনেধৰণে অলপমান সানিলৈ বহুত বেছি একো কৰা নাই, কিন্তু কোনযোৰ চেণ্ডেল পিন্ধো বুলি ডিচাইডে কৰিব পৰা নাই, এইযোৰকে পিন্ধি ল'লোঁ। এণ্ড এয়া হৈছে মোৰ ফাইনেল লুক। আহি পালোঁ ভেনিউত। ছ' ইয়াতে আজি বাৰ্থডে পাৰ্টি আছে, অলপ সময় ইয়াতে কটাম, তাৰপিছতে গুচি যাম ঘৰলৈ। সময়ো হৈছে যিহেতু, বাহিৰত এতিয়াও বৰষুণ, যাবলৈ ওলালোৱে। এনেধৰণে বৰষুণত গান শুনি শুনি আহি ঘৰ পালোঁহি। ছ' মই ফাইনেলি ৰুম পাই গ'লোঁহি। এতিয়া স্কিন কেয়াৰৰ নামত বিশেষ একো নকৰোঁ, অলপমান ছিৰাম লগাই ল'ম, তাৰপিছতে নাইট ক্ৰীম লগাই শুই যাম। গতিকে আজিৰ ব্লগটো একেবাৰে শ্বৰ্ট আছিল, আশা কৰোঁ আপোনালোকে ভাল পালে। এণ্ড লগ পাই আছোঁ নেক্সট ব্লগত। টিল দেন আপোনালোকৰ দিনটো কেনেকুৱা গ'ল মোক জনাবলৈ নাপাহৰিব। টেক কেয়াৰ এভৰিওৱান, বাই বাই।